গুড মর্নিং, টুডে উইল টক এবাউট সিভিল সার্ভিসেস ইন ইন্ডিয়া। আজি আমি ভাৰতৰ অসামৰিক প্ৰশাসনৰ বিষয়ে আলোচনা কৰিম। চ' পোনপ্ৰথমে আমি চাই লৈছোঁ পাব্লিক চাৰ্ভিচেছ বা চিভিল চাৰ্ভিচেছ ইন্ট্ৰডাকশ্যন আৰু জেনিচেছ মিনিং কি হয়। আমি জানো যে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ আৰু আমাৰ ইয়াত সংসদীয় ব্যৱস্থা আছে চৰকাৰৰ, আৰু এই সংসদীয় ব্যৱস্থাত দুই ধৰণৰ এক্সিকিউটিভ ভাগ কৰা হয়। যিহেতু পলিটিকেল এক্সিকিউটিভ থাকে ইয়াত, লগতে দিছ পলিটিকেল এক্সিকিউটিভ ইজ ৰেচপনচিবল টু দ্য লেজিছলেচাৰ, মানে যিটো কাৰ্যপালিকা হয় সেইটো আইনপালিকা আৰু কাৰ্যপালিকাৰ মাজত এটা সম্পৰ্ক থাকে। আৰু হিজ দিছ এক্সিকিউটিভ ইজ ৰেচপনচিবল টু দ্য পাৰ্লিয়ামেণ্ট এণ্ড দ্য লেজিছলেচাৰ। আৰু যিহেতু ডিটাৰমাইন ইন পাব্লিক পলিচিজ এণ্ড প্ৰগ্ৰামছ অফ গভৰ্ণমেণ্ট, ৱাইল দ্য ইমপ্লিমেণ্টেশ্যন এণ্ড এডমিনিষ্ট্ৰেশ্যন অফ দিছ পলিচিজ এণ্ড প্ৰগ্ৰাম ইজ ৰেচপনচিবিলিটি অফ এ লাৰ্জ বডি অফ চিভিল। আমি জানো যে ভাৰতবৰ্ষৰ যিহেতু বিভিন্ন ধৰণৰ পলিচিজ থাকে, আঁচনি থাকে বা প্লান থাকে চৰকাৰৰ, সেইটো এক্সিকিউটিভ ব্ৰাঞ্চে প্লান কৰিব লগা হয়। পাৰ্লিয়ামেণ্টৰ যাতে বিভিন্ন ধৰণৰ মন্ত্ৰী আছে, বিষয়া, তেওঁলোকে মিলি গোটেইখিনি প্লানিং কৰে। কিন্তু প্লানিঙৰ যিটো ৰূপায়ণ, মানে ইমপ্লিমেণ্টেশ্যনৰ যদি আমি চাবলৈ যাওঁ, এইটো গ্ৰাছৰুট লেভেলত একদম নিম্ন পৰ্যায়ত, ইট কনচিষ্ট অফ এ দ্য এক্সিকিউটিভ যিটো কাৰ্যপালিকা, ইট কনচিষ্ট অফ এ লাৰ্জ বডি অফ চিভিল চাৰ্ভেণ্ট। ইয়াত বিভিন্ন ধৰণৰ বিষয়ভৱী আছে, আমাৰ বিউৰ'ক্ৰেচি আছে, এই বিউৰ'ক্ৰেচিৰ দ্বাৰাই গোটেইখিনি কাম কাজ কৰা হয়। চ' এই যিটো বিউৰ'ক্ৰেচিৰ কথা মই কৈছোঁ, চিভিল চাৰ্ভিচৰ বা পাব্লিক চাৰ্ভিচেছ, আৰ্টিকল 308 টু আৰ্টিকল 322 অফ ইণ্ডিয়ান কনষ্টিটিউচন টকছ এবাউট চিভিল চাৰ্ভিচেছ ইন ইণ্ডিয়া। চ' প্ৰথমে আমি বুজি ল'ব লাগিব চিভিল চাৰ্ভিচেছ মানে কি হয়। চিভিল চাৰ্ভিচেছ আৰ জেনেৰেলি ডিফাইণ্ড টু মিন পাব্লিক চাৰ্ভিচেছ কনষ্টিটিউটেড বাই গভৰ্ণমেণ্ট টু ট্ৰান্সলেট অল ইটছ প্লানছ এণ্ড প্ৰগ্ৰামছ ইন টু ইমপ্লিমেণ্টেবল একশ্যন। চ' ফাৰ্ষ্টলি এইটো কি হয়, ইট ইজ এ বডি অফ গভৰ্ণমেণ্ট অফিচাৰ্ছ বা বডি অফ গভৰ্ণমেণ্ট চাৰ্ভিচেছ টু ট্ৰান্সলেট প্লানছ এণ্ড প্ৰগ্ৰামছ ইন টু ইমপ্লিমেণ্টেবল একশ্যন। প্ৰথমে প্লানছ এণ্ড প্ৰগ্ৰামছ হাতত লোৱাৰ পিছত যিটো ট্ৰান্সলেট কৰিব লাগে, মানে একশ্যনত কৰিব লাগিব, কামখিনি কৰাৰ কাৰণে যিটো আমাৰ বডি অফ অফিচাৰ্ছ থাকে, সেইখিনি আমি চিভিল চাৰ্ভিচেছ বুলি কওঁ। চ' জেনিচেছ মানে যদি আমি হিষ্ট্ৰী চাবলৈ যাওঁ, আমি ব্ৰিটিছৰ দিনৰ পৰা আৰম্ভ কৰিব লাগিব। চ' আমি প্ৰথমে আমি যিটো কৈছোঁ মকাউলে কমিটি 1854ৰ পৰাই, তেনেকুৱা নাছিল যে ইয়াৰ আগত কোনো চিভিল চাৰ্ভিচেছ বা চিভিল চাৰ্ভেণ্ট নাছিলে ভাৰতত। ভাৰতত একচুৱেলি 1770 মানৰ পৰাই, মানে লৰ্ড কাৰ্নাৱালিছৰ দিনৰ পৰা যদি আমি চাবলৈ যাওঁ, আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন কৰা, ইতিমধ্যে আমি অলৰেডি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোৱে। চ' ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ৱাজ অলছ' এ পাৰ্ট অফ চিভিল চাৰ্ভিচেছ। হাৱেভাৰ, যিটো ইণ্ডিজিনিয়াছ মানে ইণ্ডিয়ান চিভিল চাৰ্ভিচেছ তেতিয়ালৈকে আৰম্ভণি হোৱা নাছিলে। এইসকল মানুহ যিসকলে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বা ডি চি আছিলে, তেওঁলোক বিষয়া আছিলে ব্ৰিটিছ চিভিল চাৰ্ভিচেছৰ। চ' মকাউলে মিডিটে 1854ত প্ৰথমবাৰৰ বাবে ভাৰতত নিজাববীয়াকৈ মডাৰ্ণ চিভিল চাৰ্ভিচেছৰ কথা কৈছিলে। ইট ৰিকমেণ্ডেড এ পাৰ্মানেণ্ট চিভিল চাৰ্ভিচ বেছড অন এ ছিষ্টেম থ্ৰু কম্পিটিটিভ এণ্ট্ৰি এক্সামিনেশ্যন, মানে বৰ্তমান দিনৰ যিটো আমাৰ আছে তেনেকুৱা ধৰণৰে খুব এটা ক্লজ চাৰ্ভিচেছ, যিটো মানে কম্পিটিটিভ এক্সামৰ দ্বাৰা মানুহে ইয়াত ভৰ্তি লোৱা হয়, তেনেকুৱা চাৰ্ভিচেছৰ কথা 1854ত মকাউলে মিডিটে কমিটিয়ে প্ৰথমবাৰৰ বাবে কৈছিলে। তাৰ পিছত এখন আয়োগ গঠন কৰা হৈছিলে, এডিশ্যন কমিশ্যন বুলি 1887 চনত, আৰু এই আয়োগে তিনিটা ভাগত ভাগ কৰিছিলে, ইম্পেৰিয়েল চাৰ্ভিচেছ, প্ৰভিঞ্চিয়েল চাৰ্ভিচেছ এণ্ড ছাবঅৰ্ডিনেট চাৰ্ভিচেছ। চ' তেনেকৈ একচুৱেলি কামখিনি আৰম্ভ হৈছিলে। আৰু যদি আমি 1919ৰ কথা কওঁ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট, ইট স্প্লিট দ্য চিভিল চাৰ্ভিচেছ ইন টু অল ইম্পেৰিয়েল চাৰ্ভিচেছ এণ্ড চেণ্ট্ৰেল চাৰ্ভিচ, মানে বিভিন্ন ধৰণৰ ভাগ কৰা হ'ল ব্ৰিটিছৰ দিনতে সুচাৰুৰূপে, যাতে চিভিল চাৰ্ভিচেছৰ কামখিনি চলাব পাৰি। চ' এটা 1930 পিছত যদি আমি চাওঁ, বিশেষকৈ 1935ৰ পৰা মানে এটা আনুষ্ঠানিকভাৱে বিভিন্ন ধৰণৰ পদক্ষেপ লোৱা হ'ল, যেনেকৈ ক্লাছিফিকেশ্যন কণ্ট্ৰল এণ্ড এপিল ৰুলছ অফ 1933। চ' বহুত পিছলৈকে, ইভেন ইণ্ডিপেণ্ডেঞ্চৰ পিছতো এই ৰুলৰ দ্বাৰাই চিভিল চাৰ্ভিচেছখিনি, যিটো পৰীক্ষাই হওক বা এপইণ্টমেণ্টেই হওক, ট্ৰান্সফাৰেই হওক, ইট কেম আণ্ডাৰ দিছ ৰুল 1930 যিটো লোৱা হৈছিলে। চ' ভেৰিয়াছ চাৰ্ভিচেছ উইল ডিভাইড ইন টু ফ'ৰ কেটেগৰি, ক্লাছ ওৱান, ক্লাছ টু, ছাবঅৰ্ডিনেট আৰু ইনফেৰিয়াৰ। পিছত একচুৱেলি চেঞ্জ হ'ল, কিন্তু ব্ৰিটিছৰ দিনলৈকে তেনেকুৱা ধৰণৰ ডিভিজন আছিলে। চ' এনাদাৰ ক্লাছিফিকেশ্যন ৱাজ দ্য গেজেটেড নন গেজেটেড, সেইটো এটা ব্ৰিটিছৰ দিনতে হোৱা ক্লাছিফিকেশ্যন বুলি ক'ব পাৰোঁ। চ' ইণ্ডিপেণ্ডেঞ্চৰ পিছত যদি আমি চাবলৈ যাওঁ, চ' মানে বিশেষকৈ 1950 পিছৰ কথা আমি ক'ব লাগিব, যিহেতু 1950 সংবিধান বলবদ্ধ কৰা হৈছিলে। চ' তাতে মানে এই কণ্টিনিউ কৰা হ'ল, সেইটো আমি জানোৱে। কণ্টিনিউ কৰাৰ পিছতে অৰিজিনেলি মানে আৰম্ভণিতে 1950ত অকল দুই ধৰণৰ চাৰ্ভিচেছ আমাৰ সংবিধানে এলাউ কৰিছিলে, ডেট ৱাজ অল ইণ্ডিয়া চাৰ্ভিচেছ, যিটো অল ইণ্ডিয়া চাৰ্ভিচ বৰ্তমান কণ্টিনিউ হৈ আছে, IAS আৰু IPS বুলি কওঁ আমি।
আৰু এটা পিছতে হ'ল 1966ত এটা অনুমোদন কৰা হ'ল, এটা এমেণ্ডমেণ্ট কৰা হ'ল, আৰু আৰু এটা অল ইণ্ডিয়া ছাৰ্ভিচ ইয়াত অন্তৰ্ভুক্ত হ'ল, সেইটো ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচেছ বুলি কোৱা হয়। চ' এইখিনি আমি জানো যে বৰ্তমান প্ৰায় অল ইণ্ডিয়া ছাৰ্ভিচেছ তিনি ধৰণৰ আছে, IAS, IPS আৰু IFS, ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ আৰু ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচেছ। আৰু তাৰ লগতে 59 চেণ্ট্ৰেল ছাৰ্ভিচেছ, এই বিষয়ে আমি পিছত আলোচনা কৰিম, বিভিন্ন ধৰণৰ ভাগ কৰা হৈছে। চ' তেনেকৈ ইণ্ডিয়াত কণ্টিনিউ হৈ থাকিলে। তাৰপিছত আমি যদি দায়িত্ব চাওঁ চিভিল ছাৰ্ভিচ ইন ইণ্ডিয়া, মানে ইণ্ডিয়াত বিভিন্ন ধৰণৰ, অকল যে আমি প্ৰায়খিনি আমি ডেইলি ইউজ কৰাই হ'ল IAS, IPS, কিন্তু তাৰ পিছতো বহুত ভাগ আছে, ইয়াৰ মোৰ দেন 60 ডিভিজন আছে আমাৰ একচুৱেলি চেণ্ট্ৰেল ছাৰ্ভিচেছত। চ' আমি যদি ভাগ কৰিবলৈ যাওঁ, আমি ব্ৰডলি যদি ডিভিজনখিনি চাওঁ, চ' ডিভিজন আমাৰ তিনিটা ভাগ কৰা হৈছে। ব্ৰিটিছৰ দিনৰ কথা ইয়াত মই কৈ দিছোঁ যে ব্ৰিটিছৰ দিনত একচুৱেলি যিটো চিভিল ছাৰ্ভিচ আছিলে, দুই ধৰণৰ অফিচ আছিলে, মানে পজিচনৰ কথা আমি আলোচনা কৰি আছোঁ। পজিশ্যন দুই ধৰণৰ আছিলে, কভেটেড আৰু নন কভেটেড। চ' যিটো 1880 মানে 19th century লৈকে তেনেকুৱা তেওঁলোকৰ মানে ভাগ কৰা হৈছিলে। আৰু 1887ত যিটো মই অলপ আগত কৈছিলোঁ, এডিশ্যন কমিটি কমিশ্যন যিটো আয়োগ গঠন কৰা হ'ল, এই আয়োগে ভাৰতত ছাৰ্ভিচেছৰ তিনিটা ভাগ কৰিছিলে, ইম্পেৰিয়েল চিভিল ছাৰ্ভিচ, প্ৰভিঞ্চিয়েল চিভিল ছাৰ্ভিচ আৰু ছাবঅৰ্ডিনেট ছাৰ্ভিচেছ। চ' ইম্পেৰিয়েল চিভিল ছাৰ্ভিচ বৰ্তমান যিটো আমি অল ইণ্ডিয়া ছাৰ্ভিচ বুলি কৈছোঁ, তাৰপিছত প্ৰভিঞ্চিয়েল চিভিল ছাৰ্ভিচ আমি প্ৰেজেণ্টলি আমি ষ্টেট চিভিল ছাৰ্ভিচ বুলি কওঁ, আৰু ছাবঅৰ্ডিনেট ছাৰ্ভিচেছ যিটো গ্ৰুপ বি চি আৰু ডিত পৰি যায়। চ' ইয়াৰ পিছত আমি ডিটেইলছত আলোচনা কৰিম এইখিনি। আৰু তাৰপিছত কিন্তু 1923ত যদি আমি চাবলৈ যাওঁ, যি লী কমিশ্যন আছিলে ব্ৰিটিছ চৰকাৰে গঠন কৰা, লী কমিশ্যনে নাম অলপ চেঞ্জ কৰি দিলে আৰু ক'লে যে প্ৰথম থাকিব অল ইণ্ডিয়া ছাৰ্ভিচ, দ্বিতীয়ত থাকিব চেণ্ট্ৰেল ছাৰ্ভিচেছ আৰু তৃতীয়তে প্ৰভিঞ্চিয়েল ছাৰ্ভিচ। মানে বৰ্তমান ইণ্ডিপেণ্ডেঞ্চৰ পিছত এইখিনি কণ্টিনিউ হৈ আছে বুলি আমি ক'ব পাৰোঁ। আৰু যদি আমি ইণ্ডিপেণ্ডেঞ্চৰ পিছতখিনি আলোচনা কৰোঁ, এতিয়া আমি তিনি ধৰণৰ আমি ব্ৰডলি ইয়াৰ বহুত ভাগ আছে ইয়াৰ ভিতৰত, আমি পিছৰ ভিডিঅ'ত আলোচনা কৰিম। যদিও একেবাৰে যদি বহলকৈ আমি চাবলৈ যাওঁ, আমি ভাৰতৰ চিভিল ছাৰ্ভিচ তিনিটা ভাগত ভাগ কৰিব পাৰি। প্ৰথমটো হ'ল অল ইণ্ডিয়া ছাৰ্ভিচেছ, যিটো আমি খুব আমাৰ চিনাকি, IAS, IPS বা IFS, IFS যিবিলাক অফিচাৰ থাকে। তাৰপিছত আমাৰ চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছ বুলি আছে। চ' চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছত আকৌ হয়তো তেওঁলোকৰ পদমৰ্যাদা বহুত সময়ত অল ইণ্ডিয়া ছাৰ্ভিচেছৰ নিচিনাই হয়, কিন্তু কামৰ ক্ষেত্ৰত কিছু ডিফাৰেঞ্চ আছে। তাৰপিছত ষ্টেট এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচেছ, যিটো ইণ্ডিয়ান IAS মানে অল ইণ্ডিয়া ছাৰ্ভিচেছ, AIS বুলি কৈছোঁ। চ' AIS খিনি একচুৱেলি ইট ইজ কমন টু বহুত ইউনিয়ন এণ্ড ষ্টেট। মানে আমি জানো আমাৰ ইউনিয়ন লিষ্ট মানে ক্ষমতা বিভাজন কৰা হৈছে, ইউনিয়ন লিষ্ট, কংকাৰেণ্ট লিষ্ট আৰু ষ্টেট লিষ্টত। চ' এই তেওঁলোকে প্ৰায়খিনি ইউনিয়ন লিষ্টত কাম কৰে, কিন্তু ষ্টেটতো তেওঁলোকক নিযুক্তি দিয়া হয়। আমি জানো আমাৰ IAS বিষয়া, IPS বিষয়া আমাৰ অসমতো বহুত কৰ্মৰত হৈ আছে। চ' তেওঁলোক যদি ইউনিয়ন লিষ্টত কাম কৰে, বিভিন্ন ষ্টেটত তেওঁ নিযুক্তি দিয়া হয়। আৰু বিশেষকৈ তেওঁলোকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অধীনত তেওঁলোকৰ গোটেইখিনি চেলাৰি বা প্ৰমোশ্যনৰ প্ৰেচিডেণ্টৰ অধীনত তেওঁলোকে মুঠতে কাম কৰে বুলি আমি ক'ব পাৰোঁ। তাৰপিছত আমাৰ কিছুমান চেণ্ট্ৰেল ছাৰ্ভিচেছ আছে, ইউনিয়ন মানে যিবিলাক চেণ্ট্ৰেল বা ইউনিয়ন ছাৰ্ভিচেছ বুলি আমি ক'ব পাৰোঁ। চ' তেওঁলোকে কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত কাম কৰে। চ' চেণ্ট্ৰেল ছাৰ্ভিচেছ ফাংচন আণ্ডাৰ দ্য ইউনিয়ন গভৰ্ণমেণ্ট এণ্ড আৰ জেনেৰেলি এংগেজড ইন এডমিনিষ্ট্ৰেটিং ছাবজেক্টছ উইচ আৰ এছাইন টু দ্য ইউনিয়ন আণ্ডাৰ দ্য কনষ্টিটিউশ্যন। মানে ইউনিয়ন লিষ্টত থকা যিখিনি ছাবজেক্ট আছে, তাৰ ভিতৰত অন্তৰ্ভুক্ত হৈ থকা আইটেমৰ ওপৰতে তেওঁলোকে কাম কৰা দেখা পোৱা যায়। তাৰপিছত আমি ষ্টেট এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, প্ৰায় তেওঁলোক অল ইণ্ডিয়া ছাৰ্ভিচেছৰ নিচিনাই আৰু ষ্টেট ভাৰ্চন, মানে ৰাজ্যিক প্ৰশাসনক সহায় কৰে, যিটো আমাৰ আছে। আমি অসমত যদি এক্সাম্পল দিওঁ, আছাম চিভিল ছাৰ্ভিচেছ বা আছাম পুলিচ ছাৰ্ভিচেছৰ কথা আমি ক'ব পাৰোঁ। চ' তেনেকৈ তিনিটা ভাগত ভাগ কৰা হৈছে। আৰু কিন্তু আমি যদি সেইটো ব্ৰড ডিভিজন, তাৰপিছত যদি আমি চাওঁ, অল ইণ্ডিয়া ছাৰ্ভিচেছটো মূল তিনিটাহে আছে এতিয়ালৈকে, কিন্তু চেণ্ট্ৰেল ছাৰ্ভিচেছত আমি গ্ৰুপ এ বি চি বুলি কোৱা হৈছে ইয়াত। চ' গ্ৰুপ এ স্লাইডত যাওঁ, ইয়াতে আমি ভালকৈ এই ষ্ট্ৰাকচাৰখিনি বুজিব পাৰোঁ যে অল ইণ্ডিয়া ছাৰ্ভিচেছ আৰ দেট কমন টু ইউনিয়ন এণ্ড ষ্টেট ছাৰ্ভিচেছ উইচ মে বি ইনক্লুডেড ইন দিছ কেটেগৰি ইন দ্য মেনাৰ প্ৰভাইডেড বাই আৰ্টিকল 12। এইখিনি আমি মনত ৰাখিব লাগিব যে অল ইণ্ডিয়া ছাৰ্ভিচেছৰ কথা উল্লেখ হৈছে 312, অনুচ্ছেদ 312 সংবিধানত উল্লেখ কৰা হৈছে IAS, IPS আৰু IFSৰ কথা। আৰু যিটো চেণ্ট্ৰেল ছাৰ্ভিচেছ, দ্য ছাৰ্ভিচেছ দেট ফাংচন আণ্ডাৰ দ্য ইউনিয়ন গভৰ্ণমেণ্ট, তেওঁলোকৰ কামখিনি তেওঁলোকে কৰে ভাৰতৰ কেন্দ্ৰ চৰকাৰৰ অধীনত, জেনেৰেলি এংগেজ ইন এডমিনিষ্ট্ৰেটিং ছাবজেক্ট এছাইন টু দ্য ইউনিয়ন আণ্ডাৰ দ্য কনষ্টিটিউশ্যন। এইটো আমাৰ যিটো আমি এক্সাম্পল লৈছোঁ, ইণ্ডিয়ান ফৰেইন ছাৰ্ভিচেছ আছে, ইণ্ডিয়ান অডিট এণ্ড মোৰ দেন 60 ছাৰ্ভিচেছ ইয়াত আছে, আৰু ইয়াৰ গ্ৰুপ এ বি চি বুলি কোৱা হৈছে, আৰু গ্ৰুপ ডিও আছে ছাৰ্ভিচেছ। আৰু যদি আমি গ্ৰুপ এ ছাৰ্ভিচখিনি চাওঁ, তেওঁলোকৰ যিটো পদমৰ্যাদা, তেওঁলোকৰ গেজেট অফিচাৰে হয় অল ইণ্ডিয়া ছাৰ্ভিচ নিচিনা, আৰু প্ৰায় কামৰ ক্ষেত্ৰতো নেচাৰ অফ ৱৰ্কো একেধৰণৰ। আমি ইয়াত উদাহৰণস্বৰূপে ল'ব পাৰোঁ ইণ্ডিয়ান ছাপ্লাই ছাৰ্ভিচেছ, IFS বুলি কোৱা হয়, ইণ্ডিয়ান নেভেল আৰ্মামেণ্ট ছাৰ্ভিচেছ, যিটো একচুৱেলি ডিফেন্সৰ পৰা আহিছে কিন্তু ইয়াত চেণ্ট্ৰেল ছাৰ্ভিচৰ অধীনত কাম কৰে,
Indian Inspection Services IIS বুলি কোৱা হৈছে, Indian Legal Services ILS. So there are in fact more than 34 services. মানে মই গ্ৰুপ এ কথা কৈছো প্ৰথমে, গ্ৰুপ এ অলমোষ্ট 34 services হৈ আছে, আৰু তেওঁলোকে সমান হয় IIS মানে ইণ্ডিয়ান চিভিল চাৰ্ভিচ সমান ধৰণৰ পেমেণ্টৰ হয়, তেওঁলোকৰ ট্ৰান্সফাৰৰ কথা চেণ্ট্ৰেল গভৰ্ণমেণ্টে নিৰ্ধাৰণ কৰে, আৰু তেওঁলোকে প্ৰেচিডেণ্টৰ দ্বাৰাই মানে প্ৰমোশ্যন বা ডিমোশ্যন হ'ব পাৰে। আৰু যদি আমি গ্ৰুপ বি চাবলৈ যাওঁ, গ্ৰুপ বি একচুৱেলি ছেকেণ্ড লেভেল অফ কমাণ্ড ষ্ট্ৰাকচাৰ এবং দ্য ব্ৰড কেটেগৰিজ অফ চাৰ্ভিচেছ উইদিন চেণ্ট্ৰেল চিভিল চাৰ্ভিচেছ। চ' চাম অফ দেম আৰ ৰেগুলাৰ গ্ৰুপ বি চাৰ্ভিচেছ এণ্ড আদাৰ্ছ আৰ আইচলেটেড পষ্টিং গ্ৰুপ বি স্কেলছ অফ পে। মানে কি হয়, বিভিন্ন সময়ত চৰকাৰৰ কিছুমান সহায় কৰাৰ কাৰণে, আমি জানো চেণ্ট্ৰেল ছেক্ৰেটেৰীৰ কথা কৈছিলোঁ, আমি ষ্টেট ছেক্ৰেটেৰীয়েট বা চেণ্ট্ৰেল ছেক্ৰেটেৰীয়ে হওক, কেবিনেট ছেক্ৰেটেৰীয়েটে হওক, এটা বহুত ধৰণৰ বিষয়ৰ মানে এক্সপাৰ্টছৰ তাত কিছুমান যি সময়ৰ জৰুৰী হয় তেওঁলোকক নিযুক্তি দিয়া হয়, আৰু স্কেল অফ পে'টো বি ছাৰ্ভিচেছত মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টে নিৰ্ধাৰণ কৰে। তেওঁলোকৰ পষ্টটো নন গেজেটেড বুলি কোৱা হৈছে ইয়াত, তেওঁলোক গেজেটেড অফিচাৰ নহয়। চ' গ্ৰুপ বি ছাৰ্ভিচেছ আৰ চৰি গ্ৰুপ বি একচুৱেলি গেজেটেড হয়, গ্ৰুপ চি নহয়, গ্ৰুপ এ আৰু বি গেজেটেড অফিচাৰত পৰে। চ' আমি যদি গ্ৰুপ বি ইন মেনি কেচেছ আৰ এণ্টাষ্টেড উইথ ৱৰ্ক চিমিলাৰ টু দেট অফ গ্ৰুপ এ, যে গ্ৰুপ ই বিৰ নিৰ্দিষ্ট কি কাম হ'ব সেইটো উল্লেখ কৰা নাই, যদিও কোৱা হৈছে যে গ্ৰুপ বিৰ কামখিনি প্ৰায় মোটামুটি গ্ৰুপ এ নিচিনাই হয়, তাৰমানে তেওঁলোকৰ জইণ্ট ডাইৰেক্টৰ, জইণ্ট ছেক্ৰেটেৰী, চ' এই ধৰণৰ কাম কাজখিনি গ্ৰুপ বিক দিয়া হয়, গ্ৰুপ বি অফিচাৰক দিয়া হৈছে, আৰু তেওঁলোকক গেজেটেড অফিচাৰত পৰে। চ' দাছ গ্ৰুপ এ এণ্ড গ্ৰুপ বি ইনক্লুড পাৰ্চনেল পাৰফৰ্মিং হায়াৰ এডমিনিষ্ট্ৰেটিভ এণ্ড এক্সিকিউটিভ ৰেছপনচিবিলিটি ইন দ্য গভৰ্ণমেণ্ট। চ' মেইনলি যিবিলাক জইণ্ট অফিচাৰ হয়, জইণ্ট ডাইৰেক্টৰ, জইণ্ট ছেক্ৰেটেৰী, হেড অফ দ্য ডিপাৰ্টমেণ্ট, তেওঁলোক গ্ৰুপ এ বা গ্ৰুপ বিৰ পৰা নিযুক্তি দিয়া হয়। আৰু গ্ৰুপ এ, গ্ৰুপ বি আৰু অল ইণ্ডিয়া ছাৰ্ভিচেছৰ পৰীক্ষা আমি জানো যে UPSC-এ কণ্ডাক্ট কৰে। তাৰপিছত গ্ৰুপ চি আৰু গ্ৰুপ ডিত প্ৰায় নন গেজেটেড অফিচাৰ, গ্ৰুপ যিটো চি হয় বিশেষকৈ তেওঁলোক ক্লেৰিকেল জব মানে যিসকল কৰ্মচাৰী হয় অফিচৰ, ক্লেৰিকেল জব বুলি কোৱা হৈছে, ষ্টেনোগ্ৰাফাৰ, ছিনিয়ৰ একাউণ্টেণ্ট, ছিনিয়ৰ ইনস্পেক্টৰ্ছ, চ' এই আৰু তেওঁলোকৰ যিটো পৰীক্ষা হয় গ্ৰুপ চি আৰু গ্ৰুপ ডি, ডি ইয়াত উল্লেখ নাই কৰা, কাৰণ গ্ৰুপ ডি হ'ল আজিকালি যিহেতু প্ৰায়খিনি গ্ৰুপ ডি এমপ্লয় হয়, চাফাই কৰ্মচাৰী, পিউন, সেইবোৰ নিযুক্তি বহুত ধৰণে দিয়া হৈছে, আউটচৰ্চিঙো কৰা হৈছে বিভিন্ন ক্ষেত্ৰত, প্ৰাইভেট মানে বিভিন্ন অনুষ্ঠানক দিয়া হৈছে। চ' গ্ৰুপ চি কথা ইয়াত কোৱা হৈছে, যে তেওঁলোকৰ পৰীক্ষাখিনি আমি জানো SSC-এ কণ্ডাক্ট কৰে। তাৰপিছত ষ্টেট চিভিল ছাৰ্ভিচেছ, যিটো ছাৰ্ভিচেছ আৰ ফাংচন অনলি আণ্ডাৰ দ্য ষ্টেট গভৰ্ণমেণ্ট এণ্ড এডমিনিষ্ট্ৰেট দোজ ছাবজেক্ট উইচ ইজ বিন এলটেড টু দ্য ষ্টেটছ এজ পাৰ দ্য কনষ্টিটিউচন। চ' লাইকৱাইজ অল ইণ্ডিয়া ছাৰ্ভিচেছ, মানে যিটো চেণ্ট্ৰত হয় অল ইণ্ডিয়া ছাৰ্ভিচ, আৰু ষ্টেটত কি হ'ব, ষ্টেট চিভিল ছাৰ্ভিচেছ। চ' ইয়াৰ পিছত মানে আমি বেলেগকৈ এইখিনি আলোচনা কৰিম বেলেগ ভিডিঅ'ত। চ' তাৰপিছত চাবলৈ যাওঁ, এটা এক্সাম্পল ইয়াত আমি ল'ব পাৰোঁ যে কি ধৰণে ভাগ কৰা হৈছে। মই অকল গ্ৰুপ এ আৰু গ্ৰুপ বিহে মেনশ্যন কৰিছোঁ, যিহেতু আমাক হায়াৰ লেভেল অফিচৰ কথা ইয়াত আলোচনা কৰিব দিছে চিলেবাছত। চ' আমি জানো, যদি চাওঁ যে গ্ৰুপ এত কোন কোন পৰিব, অল ইণ্ডিয়া ছাৰ্ভিচেছৰ যিবোৰ মানে বিষয়া থাকে, জেনেৰেল মেনেজমেণ্ট মানে সাধাৰণ প্ৰশাসনৰ কাৰণে আমি জানো IAS থাকিব, সাধাৰণ প্ৰশাসনৰ নিয়ন্ত্ৰণত থাকে, আৰু স্পেচিয়েলাইজ ছাৰ্ভিচত IPS ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ পৰি যায়, আৰু টেকনিকেল ছাৰ্ভিচত ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ, এইটো হ'ল গ্ৰুপ এ অল ইণ্ডিয়া ছাৰ্ভিচ, তেওঁলোক গেজেটেড অফিচাৰ হয়। তাৰপিছত আমাৰ গ্ৰুপ এ, উইদিন গ্ৰুপ এ মানে গেজেটেড অফিচাৰতে কিছুমান চেণ্ট্ৰেল ছাৰ্ভিচেছো পৰে, এইখিনি গোটেইখিনি দিয়াই আছে, মই এখন লিষ্ট দি দিম, প্লাছ এইখিনি বহুত আছে, ইণ্ডিয়ান ৰেলৱে ছাৰ্ভিচ, ইণ্ডিয়ান ফৰেইন ছাৰ্ভিচ, ইণ্ডিয়ান একাউণ্টছ ছাৰ্ভিচেছ, চ' বিভিন্ন ধৰণৰ, ইয়াতে ডিফেন্সৰ বহুতখিনি হৈ আছে, মানে আমি যদি টেকনিকেল ডিপাৰ্টমেণ্ট চাওঁ, ৰেলৱে ইঞ্জিনিয়াৰিং, CPWD মানে চেণ্ট্ৰেল পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট, হেল্থৰ হ'ব পাৰে, চ' বিভিন্ন ধৰণৰ টেকনিকেল বিভাগ আছে, মোৰ দেন অলমষ্ট 50 টেকনিকেল বিভাগে থাকে গ্ৰুপ এ কেটেগৰীত। লগতে আৰু আমি যদি গ্ৰুপ বি চাওঁ, তেওঁলোকৰ গেজেটেড অফিচাৰে হ'ব, আৰু তেওঁলোকে চেণ্ট্ৰেল গভৰ্ণমেণ্টে কাম কৰে তেওঁলোকৰ অধীনত, ইয়াতো বিভিন্ন ধৰণৰ ভাগ কৰা হৈছে, যিটো মই পিছৰ ভিডিঅ'ত আমি ডিটেইলছত আলোচনা কৰিম।